কেঁ মানে আউৰ আপ্লাই কৰবে দেন এথৰ চিলেকশ্যন ডিষ্ট্ৰিক্ট ৱাইজ হ'ব ন ষ্টেট ৱাইজ হ'ব

ফাষ্ট ডাউট যোন আপোনাৰ ৰোঁ কি আমাক আও আপ্লাই কৰিবক পাৰিব কি এই ডাউট বহুত পিলা মানৰ ডাউট ৰ কিন্তু মই আপোনাক কয়পৰাই চাওঁ আমাৰ যি এই যে পি ডি এফা আছে বা কালি যি পি ডি এফা আছে সেই পি ডি এফ ৰে

আউথৰে আপ্লাই কৰিব প্ৰশ্ন পঢ়ু কৰি আপোনাৰ যি মানে আগুৰু আপ্লাই কৰিলে সেই কেৱল যি তাৰ কিছু কিছু চিলেকশ্যন কৰিব পাৰিব আৰু সবমিট কৰিব পাৰিব আও আপ্লাই কৰিব জমা বি পাৰিব নেকি ঠিক অঁ এইটো আপোনাৰ নিশ্চিত মনে ৰখি আছে আডভৰ্টাইজমেণ্ট আপোনাৰ ক্যানচেল হৈনি যা আপোনাৰ স্কেল থকা পে' স্কেল থকা সবুকি ডিটেইলছ তিৰছে ৰব কিন্তু যোন তিনিটা আপোনাক কৈলি এই তিনিটা হি আপোনালোকৰ চেঞ্জ হৈছি

Uh, हाँ जो मैंने सबमिट करना और करते से मैं भीपर ठीक अच्छे आउे देखते ये नो टू फर कैंडिडेट रेजिटर हर नेम इन एनी एम्प्लयमेंट एक्सचेंज तो आपको एम्प्लयमेंट एक्सचेंज सार्टिफिकेट भी दरकार नहीं तो यह सब अपडेट हो आपसी मडायड हो कि पूर्व जो आडभटाइजमेंट ट जमा भी कैनसल होना बुझीप ये आडभटाइजमेंट जो पूर्व है जो पूर्व आडभरटाइजमेंट से किसी मडाइड होगी बुझेगा तो आम नेक्ट जा डाउट को

केप्लाय करेंगे आउ थे आप्लाए से माने जो मैंने कि आप्लाए कर ठीक थी. अच्छी देन जदि जो मैंने किसी भूल भाल्लाय करते देने मानते आप्लाय करेंगे ठीक अच्छे ये सबू ही बुझी जोटा कि आप्लाई डेट को बढ़ाई डेट आप जो डेट देती से डेट भाँखकूँ जहाँ भी प्रोसेस अच्छे पड़ा बुझेगा तोमें जो आप्लाय करते पूरा डिटेल्स कर मडिफाइड कराई पड़ा ओके बुझेगा

আপোনাৰ মানে চাহিলে আপোনাৰ যত্লে আপোনাক আচিব এই চব প্ৰেছ আচিব আপোনাৰ ডিষ্ট্ৰিক্ট ৱাইজ কুকু যইচ কৰিব এক নম্বৰে ক'ত ডিষ্ট্ৰিক্ট দেবাবে দুই নম্বৰতে ক'ত ডিষ্ট্ৰিক্ট দেবাবে তিনি নম্বৰতেষ্ট্ৰিক্ট দেমি অপ্টু আপোনাৰ যিটা ডিষ্ট্ৰিক্ট ৰব আপোনাৰ চিলেকশ্যন কৰি পাৰিব ঠিক আছে এই চিলেকশ্যন প্ৰেছ কিন্তু আপোনাৰ সমষ্ট আচিব কিন্তু যি চিলেকচন লিষ্ট আপোনালোকৰ ষ্টেট্ৰে হ'ব ষ্টেট মানে স্টেট টোটাল ওড়িশার যেতে বি ক্যান্ডিডেট দিয়েছেন ওকে ওড়িশার যেত বি ক্যান্ডিডেট যেতে বি এনএম পিলা এই এগাম কু দৌঁছেন তাঁক ভিতরে কে কোণ মার্ক রাখলে টোটাল গোটে মেট লিষ্ট বাহির যেভাবে ভাবে আমার ফার্মাসি বা আপনার টা টাফ নর্ণ নর্শিং অফিসার হল এসব যেমি আপনার সিলেকশন হোক স্টেট ওয়াইজ সেইভাবে ভাবে আপনার এবার বর্তমানপাঁপা হওয়া কেউ ওকে নস্ট ডাউট চার নম্বর আউ এম্পলয়মেন্ট সার্টিফিকেট দরকার কি নো এমপ্লয়মেন্ট সার্টিফিকেট আউ ফর্দর দরকার নাই বা আপনার নিডেড হি না সে টোটাল যে আপনার কালি যে পিডিএফ আসি সেই পি ডাইরেক্ট লিখি ল কি এই যে পয়েন্টটা থিলা সেটা ওমিট হয়েছে তো এমপ্লয়মেন্ট সার্টিফিকেট ইজ নো লঙ্গর নিডেড ওকে তো আউ তো তো আপনার এম্প্লয়মেন্ট সার্টিফিকেট আপনার ডিস্ট্রিক্ট হোক বা স্টেট হোক যেকোন আপনার স্পেশাল এম্পলয়মেন্ট সার্টিফিকেট বি দরকার ওকে শুনলে আনসর দেন যা আউটে ডাউট পাঁচ নম্বর পোস্ট সংখ্যা কি বি বহুত পিল ডাউট কি পোস্ট সংখ্যা তুমি লিখুনি পোস্ট সংখ্যা বড়ি কি নো পোস্ট সংখ্যা বড়ি নাই কারণ আমার সেই সতেশো তেপন পোস্ট অন্য আডভটাইজমেন্ট পূর্বু লা পূর্বর সতেশো তেপন আডভটাইজমেন্ট আসছিল তো সেই केवल से दि पॉइंट पॉंट आडी पॉइंट ओमिट हो पॉंट कु कटाहीकि गोटे पॉइंट आड हो बुझेगा कि पोस्ट संख्या आप बढ़े दैट इज द अमाउंट इज पोस्ट आमाउंट जोटा कि सते सौ तेपनटा पोस्ट आपंकर अच्छी अल ओारे बुझेगा तो सतैश तेपन रू जमा भी बढ़े कि कमे ओके तो यही पोस्टा सेमती फिक्स अच्छी तो नेक्स्ट डाउट আপোনাৰ ছ নম্বৰ এগজাম কে বহুত পিলা মানৰ ডাউট বহুত পিলা মানে কনচৰ্ণ অ যি আপোনাৰ নিশ্চিত এইটো গোটেই ডাউট হ'ব কথা কাৰণ বহুত দিন হ'লে আপোনাৰ এগজাম হবাৰ তিয়ালৈ জুলাই ষোল্ল আপৰ্ন্তি কিন্তু মই আপোনাক এতিকি এনচিয় কৰই পাৰিবি কি এগাম আপোনাৰ নৱেম্বৰ লাষ্টৰে নহ'লে ডিচেম্বৰ ফাৰ্ট অ'কে এইটো আপোনাৰ মনে ৰখি নৱেম্বৰ লাষ্ট নহ'লে ডিচেম্বৰ ফাৰ্ট এগজাম কণ্ডক হ'ব যাওঁ সত্তিছ তেপন এ এন এম এম পি এচ ডব্লু পিলা মানে বুঝি এটা মো তরফু কৌচি মো এক্সপিস তরফর যা গেস করছি মো যা মো নলেজ কগি তো আপনার নভেম্বর লাস্ট ওর ডিম্বর ফার্টরে এক্সাম হন্ড্রেড পরসে মতো লাগবে কন্ডক্ট দেখা যাব যে হোপ করতে কি এক্সামটি শীঘ্র কন্ডক্ট যাব যেমন কি অসুবিধা ভালসে হে যাও যা পোটিং পাইব কথা সমস্ত ঠিকসে পোটিং পা যাও ঠিক আছে তো ভাবুই আপনারা নিশ্চিত

जय जगन्नाथ